নমস্কার ফ্রেন্ডস, মই প্রাঞ্জল প্রতিমে আপনাদের সকলকে স্বাগতম জানাইছো আসামিজ টিভি প্রাঞ্জলের অন্য একটা ভিডিওলে। ফ্রেন্ডস, আজি আপনাদের মই দেখাম মোর লগৰ যি সকল ইউটিউবার আছে তেওঁলোকে কি ধরনের গীত গায় বা খুব সুন্দর সুন্দর কবিতা আবৃত্তি করে সকলবোৰ আজি দেখাম। গতিকে আশা করছো ভিডিওটো আপনাদের কন্টিনিউ চাব। ভিডিওটো অকমান দীঘল হব পাৰে, গতিকে আপনাদের যাতে স্কিপ নকরাক ভিডিওটো সম্পূর্ণ উপভোগ করব। হেল্ল' এভরিওয়ান, মই জুনমণি। আজি মই মোৰ নিজৰ চেনেলটোত নাই, আজি মই আহিছোঁ আসামিজ টিভি প্রাঞ্জল নামৰ চেনেলটোলৈ। আৰু এই চেনেলটোৰ গৰাকী প্রাঞ্জল দাই মোক ইয়াতে কিবা এটা কৰিবৰ বাবে যি সুযোগ দিছে তাৰ বাবে মই তেওঁলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেওঁ মোক মোৰ ভাল লগা যিকোনো এটি কাম কৰিবলৈ দিছে। মই যিহেতু তেনেকৈ বিশেষ একো কৰিব নাজানো, মাজে সময় আজৰি পৰত মই গুণগুণাই ভাল পাওঁ, সেয়েহে ভাবিলোঁ আপোনালোকৰ আগত মই কিবা এটা সৰু গানৰ কলি গুণগুণাই দিওঁ। যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব, যিহেতু মই কোনো প্ৰশিক্ষণপ্ৰাপ্ত গায়িকা নহয়, গতিকে ভুলটো হ'বই। তথাপিতো জুবিন গাৰ্গ দেৱৰ অতি জনপ্ৰিয় এটি গীত মই অকণমান আপোনালোকৰ সন্মুখত গুণগুণাব বিচাৰিছোঁ। পাখি লগা মনে কিয়বাৰে বাৰে তোৰে কাষলে গুচি যায়, ও ও তোৰে কথা ভাবি উকা উৰুঙা লাগে, একে থিৰে কৰবালে চাই, ও ও হেল্ল' ফ্ৰেণ্ডছ, মই দীপাংকৰ আৰু আপোনালোকে চাই আছে এসামিজ টিভি, মানে আমাৰ প্ৰাঞ্জলদাল ইউটিউব চেনেলটো। আৰু প্ৰাঞ্জলদাল এটা গান গাবলৈ মানে ভিডিঅ' দিবলৈ অনুৰোধ কৰিছে, তো মই এটা জুবিন দাৰ গান গাবলৈ চেষ্টা কৰিছো, কিবা ভুল হলে ক্ষমা কৰি দিব। অলপমান গাইছো মোৰ ফালৰ পৰা, নাজানো তথাপি গাইছো আৰু। নাৰা মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিৰা গোপনে আহি ইয়াৰ কোণত, তুমি যে মোৰ শুকান বনত নিয়ৰৰে চেচা তোপাল, নামি অহা ৰদৰে নৈ মোৰ দেহত অতি পুৱাই, ধুমুহাৰ সতে মোৰ বহু যুগ ৰে নাচো, এধাৰো সঁচা মোৰ বহু দূৰৰে আপোন, নিজানত গান মোৰ শেষ হব ভাবো তোমাৰ বুকুত। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে ডিম্পি আৰু মই আজি মোৰ নিজৰ চেনেলত নাই, আজি মই আছোঁ আসামিজ টিভি চেনেলত। তেখেতক বহুত ধন্যবাদ জনাইছোঁ যে তেখেতে মোক এটা সুবিধা দিছে গান গাবলৈ তেখেতৰ চেনেলত। আৰু মই গান গাই খুবেই ভাল পাওঁ, আৰু যিহেতু মই তেনেকৈ গান ক'তো ষ্টেজত প্ৰগ্ৰেম কৰি পোৱা নাই, তথাপি মই গান গাই খুব ভাল পাওঁ। আজি মই এইখিনি সুবিধা পাইছোঁ, তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু তেখেতৰ চেনেলটো আপোনালোকে যদি এতিয়ালৈ চোৱা নাই চাব, তেখেতে বহুত ভাল ভিডিঅ' বনায় আৰু তেখেতক ছাপোৰ্ট কৰিব। তো তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, আজি মই অলপমান গান অকণমান গুণগুণাম, আপোনালোকে চাই থাকিব। আসামিজ টিভি প্ৰাঞ্জললৈ স্বাগতম জনাইছোঁ। যিহেতু মই প্ৰাঞ্জলদাৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ বাবে আহিছোঁ, সেয়েহে প্ৰাঞ্জলদাৰ সমূহ দৰ্শকলৈ এটি মই নিজে লিখা কবিতা আগবঢ়ালোঁ। আশা কৰোঁ কবিতাটি আপোনালোক সকলোৱে ভাল পাব। কবিতাৰ শিৰোনাম অপৰূপা। মই নাৰী অপৰূপা, সৃষ্টিৰ আকাৰ মই, সৌন্দৰ্যৰ প্ৰথম প্ৰতীক,
যুগে যুগে পূজিতা দেৱী মই। ত্যাগ আৰু বলিদানৰ কৰাল গ্ৰাহত চিৰপৰিচিতা মোৰ নাম সহনশীলতা। ধন্যবাদ। এভৰিওৱান, আসামিজ টিভি প্ৰাঞ্জল নামৰ চেনেলটোলৈ মই স্বপ্নালীয়ে স্বাগতম জনাইছোঁ। আৰু প্ৰাঞ্জল দাই আমাক এটা খুব ধুনীয়া সুবিধা দিছে, তেওঁ ভাল লগা কিবা এটা কৰিবৰ কাৰণে তেওঁৰ চেনেলটোত। তো মই ভাবিলোঁ এটা গানকে গুণগুণাই দিওঁ। মই কোনো প্ৰশিক্ষণপ্ৰাপ্ত গায়িকা নহয়, এনেই গুণগুণাই ভাল পাওঁ, সেইকাৰণে মই মোৰ প্ৰিয় গান এটাৰ চমুকৈ গুণগুণাই দিছোঁ। পুৱাৰ বেলি দিয়ে কপাল শুৱাই, সেউজ আচলখনে দেহা সজাই, নানা বৰণীয়া ফুলে বুটা বচা, ৰিহাখনি মোৰে মুকুট মেৰাই, ৰূপহী ৰঙিলী গাভৰু মই, অসমী মোৰ পৰিচয়, অসমী মোৰ পৰিচয়। হাই গাইজ, মই বিষ্ণু, আৰু মই আজি আছোঁ এছামিজ টিভি প্ৰাঞ্জল দাৰ ইউটিউব চেনেললৈ। তো মই আজি এটা গান গাই দিম, আৰু যদি গানটো কিবা ভুল হয় প্লিজ ক্ষমা কৰি দিবা, বিশেষকৈ ইমান ভালকৈ নাজানো গান গাবলৈ, তেওঁ মানে চেষ্টা কৰিম। আৰু প্ৰাঞ্জল দায়ে মানে ছোৱালীৰ ভইচত গানটো গাবলৈ কৈছে, তো মই চেষ্টা কৰিম গাবলৈ। গানটো কেনেকুৱা হয় নাজানো। হৰা পাতে পাতে ফাগুন নামে পলাহৰ ৰং ৰঙলে, বতাহে কাণে কাণে কলে নহবাদ অভিমানে, ভাল লাগে বতাহে কানে কানে কলে নহবাদ অভিমানে। মই বিদিশা, আৰু আজি আপোনালোকে মোক চাইছে আসামিজ টিভি প্ৰাঞ্জল দাৰ চেনেলত। আচলতে প্ৰাঞ্জল দাই কৈছিল যে যিকোনো মই ভালপোৱা কাম এটা কৰি প্ৰাঞ্জল দাক ভিডিঅ' দিব লাগে, আৰু প্ৰাঞ্জল দাই নিজৰ ভিডিঅ' নিজৰ চেনেলত শ্বেয়াৰ কৰিব। চ' প্ৰাঞ্জল দাৰ ৰিকুৱেষ্ট মানি কিনে মই এটা আপোনালোকৰ বাবে গান আগবঢ়াইছোঁ। আচলতে মই গান গাব নাজানো, গায়িকাও নহয়, জাষ্ট মই এনেই গান গাই ভাল পাওঁ। এনেই যি টি জানো, যিখিনি জানো তাকেই ঘৰত গাই থাকোঁ। ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, এনেই সৰুকৈ কিবা এটা গাম আৰু আপোনালোকক শুনাম। চ' বলক তেনেহ'লে গানটো মই অলপ গাই দিছোঁ। ৰঙা বৰ ধুনীয়া একোৰেই নাই তুলনা, তাতোকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা, কাজিৰঙা বৰ ধুনীয়া একোৰেই নাই তুলনা, তাতোকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা, দেহাৰ বৰণ ৰং চঙীয়া মুগা চুমনীয়া, চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা, চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা। নমস্কাৰ, মই মিতালী, আসামিজ টিভি প্ৰাঞ্জল চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আসামিজ টিভি প্ৰাঞ্জল চেনেলৰ সকলো ভিউৱাৰ্ছলৈ এটি কবিতা আবৃত্তি লৈ আনিছোঁ, আশা কৰোঁ আপোনালোকে শুনি ভাল পাব। কবিতাটো হৈছে নীলিম কুমাৰৰ জনপ্ৰিয় কবিতা অকলে। তুমি অকলে আহিব পাৰিলাহেঁতেন, তোমাৰ বেগত পইচা আছিল, ছাতি আছিল, কিন্তু যিজনে তোমাক ঘৰলৈ থৈ আহিম বুলি কৈ আত বাটতে নমাই দিলে আৰু নিজে এটা প্ৰশ্ন হৈ গুচি গ'ল, তেওঁক ৰবলৈ কবৰ বাবে তোমাৰ নাছিল বতাহৰ উঠ, ৰ'দে মেলানি মাগিছিল, বৰষুণ নোহোৱা সন্ধ্যাটো তুমি ছাতি মেলি লৈছিলা, সন্মুখত আছিল প্ৰশ্নবোধক চিটি বাছবোৰ, ঘৰ ক'ত আছিল তুমি পাহৰিছিলা, ছাতিৰ তলত সন্ধ্যাক ডাঠ হ'বলৈ দিছিলা, সেই সৰু পথছোৱাতে কিয় পাহৰি পেলাইছিলা আমাৰ ঘৰখন, তুমি অকলে আহিব পাৰিলাহেঁতেন, তোমাৰ বেগত পইচা আছিল। নমস্কাৰ।
নমস্কাৰ, মই দীপাঞ্জলীয়ে আজি আপোনালোকৰ আগত মোৰ অতিকে প্ৰিয় গীত এটি গুণগুণাবলৈ ওলাইছোঁ। পৰজন শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়জন মোৰ হি আৰু পূৰ্ণ আশা। পৰজন হেল্ল' এভৰিৱান, আজি মই মোৰ চেনেলত নাই, মই আজি অন্য এটি চেনেললৈ আহিছোঁ, আসামিজ টিভি প্ৰাঞ্জল চেনেলটোলৈ। আৰু সেই চেনেলটোৰ গৰাকী হৈছে প্ৰাঞ্জল দা। মই প্ৰাঞ্জল দাক বহুত ধন্যবাদ জনাইছোঁ। মই কংকনাই আজি আসামিজ টিভি প্ৰাঞ্জলৰ যিমানখিনি ভিউৱাৰ্ছ আছে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ, আৰু যিমানখিনি মৰম দি আগুৱাই লৈ গৈছে চেনেলটো, গতিকে মই বহুত মৰম মোৰ অন্তৰৰ পৰা কৈছোঁ, বহুত ধন্যবাদ জনাইছোঁ। আৰু মোৰো এটা চেনেল আছে, মিক্স অফ আৰ টুডে চেনেলটো, গৰাকী মই কংকনা লস্কৰ। গতিকে মই মোক তেখেতৰ চেনেলটোত এটা কিবা ক'বৰ কাৰণে সুযোগ দিয়াৰ কাৰণে মই বহুত ধন্যবাদ জনাইছোঁ। মই গানকে অকণমান গুণগুণাই দিম, মই তেনেকৈ ক'তো প্ৰশিক্ষণ নাই লোৱা, অকণমান গান গুণগুণাই দিম, ভুল হ'লে সময় কৰি দিব। অসমীয়া মই অসমীয়া বোলছবি মই গীত এটা গাম, বহুত পুৰণা যুগৰ হয়, মোৰ ভাল লাগে গানটো, বহুত ভাল লাগে, নমিতা ভট্টাচাৰ্য বাইদেউ গাইছে। বহুতকে বহু দিওঁ নাপালো একোকে, হৃদয় উজাৰি দিওঁ নাপালো একোকে, সেয়েহে মনে মোৰ বুজনি নেমানি, অকল ঘৰে নিজানতে তোকে চকু পানি, লয়নে প্ৰতিদান হিয়া খনি দিয়া, পেয়হি হৃদয় খনি জনোৱা। নমস্কাৰ, মই পল্লৱী কানাথ। মই প্ৰাঞ্জলৰ অনুৰোধত মই নিজে লিখা এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ, ভুল হ'লে ক্ষমা কৰিব। নীৰৱতাৰ বেদনাত তোমাৰ অবাধ্য মনটোৰ অপ্ৰকাশিত প্ৰেম আৰু চঞ্চলতাবোৰ মোৰ নয়নে বিচাৰি পাইছে বহুবাৰ। তুমি যেতিয়াই ছন্দহীন কবিতা গোৱা লক্ষ্যহীনভাৱে, মোৰ নয়নে তেতিয়াই সদৰি কৰিছে তোমাৰ বুকু ভাঙি অহা প্ৰেমৰ নিজৰা। তোমাৰ নীৰৱতাৰ বেদনাত মোৰ বুকুখন কেতিয়াবা তহ তনাই উঠে, আৰু কেতিয়াবা মই অনুভৱ কৰোঁ তোমাৰ অন্তৰ ভৰা ভালপোৱা। তুমি জানো এদিনো অনুভৱী নহয় মোৰ অনুভূতিৰ অনাদিত জীৱনত, তোমাৰ আদৰৰ পৰশত মোৰ লেহুকা লেহুকা হৃদয়খন ঠন ধৰি উঠাৰ আশা মই কৰোঁ বাৰুকৈয়ে, কিন্তু কিমান দিন কটাম আৰু এনেকৈয়ে। পল্লৱিকা, ধন্যবাদ।